Da. বলি দিব মুখপাত্ৰ কেন্দ্ৰীয় সমিতিৰ মুখপাত্ৰ বেংগৰা উন্মোচন হৈ আছে, গতিকে সকলো আমি বেংমৰা সমন্বয় বঁটা প্ৰদান কৰি আছো। আমি পুনৰ আই মাতৃসকলক এটা উৰুলি দিবৰ বাবে অনুৰোধ জনাইছো। এখনি চেলেং চাদৰ, এখনি মটক জনগোষ্ঠীৰ গামোচা, এখনি মটক জনগোষ্ঠীৰ স্মাৰকেৰে তেখেতক আমি আজি আমাৰ উদযাপন সমিতিৰ তৰফৰ পৰা তেখেতলৈ শ্ৰদ্ধা জ্ঞাপন কৰিছো। সকলোকে যুৱ ছাত্ৰ সন্মিলন জিন্দাবাদ, যুৱ ছাত্ৰ সন্মিলন জিন্দাবাদ, ধন্যবাদ। অসমৰ আমি খিলঞ্জীয়া প্ৰাচীন ভূমিপুত্ৰ জনগোষ্ঠীসমূহ, আমাৰ জনসংখ্যা আজি পৃথিৱীৰ অন্যান্য বা ভাৰতবৰ্ষৰ অন্যান্য বৃহৎ বৃহৎ জনগোষ্ঠীবিলাকৰ তুলনাত আমাৰ জনগোষ্ঠী সংখ্যা জনসংখ্যাগতভাৱে আমি কম। আৰু আমি ইতিহাসৰ এটা দীৰ্ঘ পৰিক্ৰমা, বিভিন্ন উত্থান পতনৰ এটা দীৰ্ঘ পৰিক্ৰমা অতিক্ৰম কৰি এই অসম ভূমিত আমি বিভিন্ন উৎসৰ বিভিন্ন জাতি জনগোষ্ঠী বৰ্ণ সম্প্ৰদায় লগ লাগি বৃহত্তৰ অসমীয়া সমাজখন আমি গঢ় দিছোঁ। আজি যেতিয়া আমি বৃহত্তৰ অসমীয়া সমাজখনৰ কথা কওঁ, তেতিয়া আমি শদিয়াৰ পৰা ধুবুৰীলৈ, আমি ডিহুৰ পৰা হাইলাকান্দিলৈকে এই বৃহত্তৰ অসমখনৰ কথাই কওঁ। এইখন অসম আধুনিক অসম, এই আধুনিক অসমখনক ইয়াক বৰ্তাই ৰখা, ইয়াক পৃথিৱীত জাকত জিলিকা কৰাৰ দায়িত্ব আমাৰ সকলোৰে ওপৰত। কিন্তু কেতিয়াও নিজৰ ইতিহাসক বাদ দি পেলাই, নিজৰ শিপাডালক বাদ দি কোনো মহৎ সৃষ্টি হ'ব নোৱাৰে, কোনো মহৎ ইতিহাস কেতিয়াও, নতুন ইতিহাস কেতিয়াও সৃষ্টি হ'ব নোৱাৰে। সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলন, তেওঁলোকৰ এইটো 81তম প্ৰতিষ্ঠা দিৱস, আৰু প্ৰতিষ্ঠা দিৱসৰ দিনা এই বেংমৰা সমন্বয় বঁটা তেখেতসকলে মোক প্ৰদান কৰিছে, আৰু এই বঁটাটো তেওঁলোকে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সমন্বয়ৰ এটা বাৰ্তা বহন কৰাৰ কাৰণে পূৰ্বৰ পৰা দি আহিছে, এবাৰ মোক প্ৰদান কৰিছে। মই তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মটক জনগোষ্ঠী এটা প্ৰাচীন জনগোষ্ঠী, অসমৰ ইতিহাস যেতিয়াৰ পৰা আমি বুৰঞ্জী জানো, আমি মৰাণ মটক তেওঁলোককো জানো, আৰু চৰকাৰেও তেওঁলোকৰ উন্নয়নৰ কাৰণে, তেওঁলোকৰ সভ্যতা সংস্কৃতি ঐতিহ্য সুৰক্ষিত কৰাৰ কাৰণে চৰকাৰখনে ব্যৱস্থা গ্ৰহণ কৰিছে, মটক স্বায়ত্তশাসিত পৰিষদো গঠন কৰিছে। মই তেওঁলোকৰ মংগল কামনা কৰিছোঁ। অহা 22 নৱেম্বৰত দেশৰ গৃহমন্ত্ৰীয়ে এটা অভিনৱ দপ্তৰ মুকলি কৰিবলৈ আহিব। 22 নৱেম্বৰ তাৰিখে ইতিমধ্যে অসম চৰকাৰে খিলঞ্জীয়া জনবিশ্বাস আৰু সংস্কৃতি, ইণ্ডিজিনাছ ফেইথ এণ্ড কালচাৰ বুলি এটা নতুন ডিপাৰ্টমেণ্ট কৰিছে। আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ যিখিনি প্ৰাচীন জনবিশ্বাস আছে, সংস্কৃতি আছে, সেইখিনি সুৰক্ষিত কৰা, তাৰ উন্নয়নৰ কাৰণে 22 নৱেম্বৰ তাৰিখে মাননীয়
গৃহমন্ত্রী অমিত শাহ ডাঙরিয়া গুৱাহাটীলৈ আহিব আর সেইদিনাখন তেখেতে এই ডিপার্টমেন্টটোৰ শুভ উদ্বোধন করব আর এই বছর বাজেটত এই ডিপার্টমেন্টের কারণে 100 কোটি টাকা ধার্য করা হয়েছে। নিশ্চিত বিভিন্ন আমার বিভিন্ন স্থানসমূহ আছে, উপাসনাস্থলীসমূহ আছে, প্রত্যেকটো জনগোষ্ঠীর নিজস্ব বিশ্বাস আছে। এটা করম পূজা আগতে মান্যতা নাপায়, বা বড়োসকলের বাথৌ পূজা, সোণোৱালসকলের বাইথৌ পূজা, বা আনকি মটকসকলেরও যে অষ্টভোজ দেব থান, সেই থানসমূহক ইয়ার এই আইন বা এই বিভাগটির জড়িয়ে ইয়ার উন্নয়নের কাম করব। সদৌ মটক যুব ছাত্র সম্মিলনের কেন্দ্রীয় সমিতির 81 সংখ্যক কেন্দ্রীয় প্রতিষ্ঠা দিবস আজি শিবসাগর আমি বানমুখ পাত্রচতীয়া খেলপথার উদযাপন করে আছো। ইতিমধ্যে আমি বেংগড়া সমন্বয় বঁটাও আমি প্রতি বছরে প্রদান করো প্রতিষ্ঠা দিবস সংগতি রাখি। এইবার আমি প্রতিষ্ঠা দিবস সংগতি রাখি বেংগড়া সমন্বয় বঁটাটি সরকারের মাননীয় শিক্ষা মন্ত্রী ডক্টর অনুজ পেগু ডাঙরিয়ালে আগবাইছো। ইয়াত ভালেকেইটা জাতীয় জনগোষ্ঠীয় সংগঠনের নেতৃবৃন্দ উপস্থিত আছে। সাংস্কৃতিক শোভাযাত্রা হয়ে গেছে আর এটা একটা মুক্তি সভা হয়েছে। এই মুক্তি সভাত ইতিমধ্যে আমি বঁটা প্রদান করেছো আর 15 জন বিশিষ্ট ব্যক্তিকে আমি বিশেষভাবে সম্বর্ধনা জ্ঞাপন করেছো। এনেধরনের যথেষ্ট কার্যসূচীর মাজেদি আজি আমার এই প্রতিষ্ঠা দিবসটি চলি আছে।